ঐতিহ্যমণ্ডিত চৰাইদেউ জিলাৰ আজি আঠটা বৰ্ষ সম্পূৰ্ণ আৰু সম্পূৰ্ণ আঠটা বৰ্ষ সম্পূৰ্ণ হোৱাৰ লগত সংগতি ৰাখি ইতিমধ্যে চৰাইদেউ জিলা প্ৰশাসনে তেওঁলোকে বিশেষ কাৰ্যসূচী ৰাখিছে। মই ভিডিঅ' জানালো যে সামগ্ৰী পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। চৰাইদেউ জিলা যি প্ৰতিষ্ঠা দিৱস তেওঁলোকে আয়োজন কৰিব বিচাৰিছে চৰাইদেউ জিলা প্ৰশাসনে, আৰু মই যথেষ্ট সংখ্যক দৰ্শক ইতিমধ্যে উপস্থিত হৈছেহি। আৰু চৰাইদেউ জিলা আজি আচলতে চৰাইদেউবাসীৰ বাবে এক গৌৰৱৰ দিন বুলি ক'ব লাগিব, কিন্তু যথেষ্ট আশা প্ৰত্যাশা থাকিব। আচলতে আঠটা বছৰত আছে, চৰাইদেউবাসীয়ে কি পালে কি হেৰুৱালে এনে এটা কথা আহিব। আচলতে চৰাইদেউ সীমাৰ কথা আহিব, চৰাইদেউ যি ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ আচলতে চৰাইদেউ জিলাৰ অন্তৰ্ভুক্ত হৈছে নে নহয় নাই হোৱা তেনে এটা প্ৰসংগও আহিব। বিভিন্ন সময়ত আমি বিভিন্ন কাৰ্যসূচী লৈ থকা দেখিছোঁ, আৰু কিন্তু তাৰ মাজতে আজি চৰাইদেউ জিলাই ইতিমধ্যে আঠটা বৰ্ষ ভৰি দিছে, আৰু ভৰি দিয়াৰ সময়তে তেওঁলোকে চৰাইদেউ জিলা প্ৰশাসনে ইতিমধ্যে বিভিন্ন কাৰ্যসূচী ৰাখিছে, প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসূচী ৰাখিছে। আৰু মই পোনে পোনে চৰাইদেউ জিলাৰ সহকাৰী আয়ুক্ত পলাশ ৰাজকুমাৰ আহোম ডাঙৰীয়া উপস্থিত আছে, তেখেতৰ পৰা প্ৰথমতে কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। কাৰ্যসূচী সন্দৰ্ভত আপোনাৰ কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি কি কাৰ্যসূচী ৰাখিছে আপোনালোকে? আমাৰ চৰাইদেউ জিলাৰ প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে আজি 17 ফেব্ৰুৱাৰী দিনা আমি ৰাতিপুৱাই স্বচ্ছ অভিযান আমাৰ সোণাৰী পৌৰসভা আৰু আমাৰ অতি ডিষ্ট্ৰিক্ট কমিশনাৰ অফিচৰ জইণ্টলি আমি ৰাতিপুৱা স্বচ্ছ অভিযান খুব টাউনৰ মাজমজিয়াত আমি স্বচ্ছতা আৰু তাৰ এৱেৰনেছ কৰিলোঁ। লগতে আমাৰ এটা ৰজাপুখুৰী চিভিলত এটা ৰক্তদান শিবিৰো আয়োজন কৰা হৈছে, আৰু শেহতীয়াকৈ আমাৰ প্ৰদৰ্শনী আমাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত সোণাৰী ৰাজহুৱা প্ৰেক্ষাগৃহৰ কেম্পাছত এটা বিভিন্ন ডিপাৰ্টমেণ্টছবিলাকৰ যেনে এগ্ৰিকালচাৰ, যেনে PHE, যেনে ছ'চিয়েল ৱেলফেয়াৰ, তেওঁলোকৰ প্ৰদৰ্শনীমূলক ৰখা হৈছে, মডেলবিলাক ৰখা হৈছে। আৰু আমাৰ অতি গুৰুত্বপূৰ্ণ যে আজি আমাৰ মূল আকৰ্ষণ হৈছে আজি আমাৰ 1 বজাৰ পৰা আৰম্ভ হ'বলগীয়া ৰাজহুৱা সভাখন, আমাৰ ৰাজহুৱা সোণাৰী প্ৰেক্ষাগৃহত যিটো 1 বজাৰ পৰা আৰম্ভ হ'ব, তাতে আমাৰ বক্তৃতা অনুষ্ঠান ৰখা হৈছে বিশিষ্ট অতিথিৰ দ্বাৰা, সাংস্কৃতিক অনুষ্ঠান ৰখা হৈছে, আৰু আমাৰ প্ৰচাৰ পত্ৰিকাখনো উন্মোচন হ'ব। আৰু আমি ভাবোঁ যে ৰাইজৰ সহায় সহযোগিতা আৰু গোটেই অনুষ্ঠানটো আঁকোৱালি লৈ পেলাই আমাক এনকাৰেজ কৰিব। সেইখিনি আচলতে দেখা গৈছে। আচলতে আৰু এটা কথা আহিব, আঠটা বছৰৰ প্ৰেক্ষাপট, আচলতে আঠটা বছৰৰ প্ৰেক্ষাপটত চৰাইদেউ যথেষ্ট আশা নিৰাশাৰ কথা থাকিব। চৰকাৰী কাৰ্যালয় আচলতে যথেষ্ট কেইটা কাৰ্যালয় ইতিমধ্যে পূৰ্ণাংগ হৈ উঠা নাই, যথেষ্টখিনি প্ৰশাসনিক দিশৰ কথা থাকিব। এই প্ৰশাসনিক দিশবিলাক সমস্যাবিলাক দূৰ কৰাৰ ক্ষেত্ৰত আপোনাৰ চৰাইদেউ জিলা প্ৰশাসনে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিছে? আমাৰ যি 2016 চনত ঘোষিত জিলা, আমাৰ এতিয়া বৰ্তমানতে আমাৰ গোটেইবোৰ অফিচ, গোটেইবোৰ কাৰ্যালয়, আমাৰ লাইন ডিপাৰ্টমেণ্টছৰ গোটেইবোৰ আমাৰ পোনপটীয়াকৈ ইয়াত আমাৰ প্ৰেজেঞ্চটো আছে, তেওঁলোকৰ বিষয়া আছে, তেওঁলোকৰ ছাবঅৰ্ডিনেট ষ্টাফ আছে, তেওঁলোকৰ প্ৰেজেঞ্চটো আমি পোনপটীয়াকৈ দেখা পাওঁ। আমাৰ বিভিন্ন আঁচনিবিলাকৰ ৰূপায়ণৰ তেওঁলোকে কাৰ্যকৰী কৰে, কিন্তু তেওঁলোকৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰত অলপ কৰিবলগীয়া এতিয়াও বাকী আছে। কিন্তু আমি ভাবোঁ যে লাহে লাহে আমাৰ সেই আখোৱাবোৰ লাহে লাহে আমাৰ সেই গেপটো মিট হ'ব। থেংক ইউ। আছিল ইয়াৰ আছিল তেওঁলোকৰ মন্তব্য। আৰু মোৰ লগত সোণাৰী জ্যেষ্ঠ নাগৰিক আছে, নাগৰিকৰ পৰা কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। দেখা গৈছে আঠটা বছৰ চৰাইদেউ জিলা ইতিমধ্যে আঠটা বছৰ অতিক্ৰম কৰিছে আৰু আঠটা বছৰ সম্পূৰ্ণ কৰিছে। তাৰ মাজতে কিন্তু এটা আছে, আমি যদি কওঁ অতি গুৰুত্বপূৰ্ণ বিষয়, চৰাইদেউক লৈ আচলতে সীমা সমস্যালৈ যথেষ্টখিনি আখোৱা থাকি গ'ল, আজিও সীমা সমস্যা সমাধান নহ'ল। আৰু এটা গুৰুত্বপূৰ্ণ বিষয়, আহোমৰ স্থায়ী ৰাজধানী চৰাইদেউ, চৰাইদেউ যি মৈদামস্থলী, মৈদামস্থলী কিন্তু আজিও চৰাইদেউ জিলাৰ অন্তৰ্ভুক্ত নহ'ল। প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব আপোনাৰ? নিশ্চয় ৱৰ্ল্ড হেৰিটেজ চাইট হ'বলৈ গৈ আছে চৰাইদেউ, আৰু সেই চৰাইদেউৰ নামেৰেই চৰাইদেউ জিলা। কিন্তু পৰিতাপৰ বিষয় যে চৰাইদেউ জিলাখনৰ এটা অংশ এতিয়া শিৱসাগৰ জিলাখনত অন্তৰ্ভুক্ত হ'বলৈ গৈ আছে, এইটো অতি পৰিতাপৰ বিষয়। আজিলৈকে সীমা নিৰ্ধাৰণ নোহোৱাটো অতি দুখৰ কথা। আৰু লগতে ইয়াৰ উপৰিও যদিও জিলা ঘোষণা কৰা হৈছে, ৰাইজৰ এজন হিচাপে মই, জনসাধাৰণৰ এজন হিচাপে মই তেখেতসকলৰ মনৰ কথা ক'ব খুজিছোঁ যে এতিয়া এখন হস্পিটেল আছে, 100খন বিচনাৰ হস্পিটেল, চৰাইদেউ অসামৰিক হস্পিটেল চিকিৎসালয়, তাত এতিয়ালৈকে এটা ইণ্টেনচিভ কেয়াৰ ইউনিট নাই। তাত পষ্টমৰ্টেম কৰিব লগা হ'লে এতিয়াও মানুহে গৈ শিৱসাগৰত খপি থাকিব লাগে, এই অভাৱ অভিযোগবিলাক আছেই। কিন্তু এখন পূৰ্ণাংগ জিলা হ'বৰ কাৰণে যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ দৰকাৰ হয় সেইখিনি অচিৰেই হ'ব লাগে, নহ'লে এইখিনি নোহোৱাকৈ আমি জিলাৰ যিটো পোৱাৰ যিটো আনন্দ সেইখিনি ক'ৰবাত কিছু পৰিমাণে হ'লেও হ্ৰাস পাব বুলি মই ভাবোঁ। আঠটা বছৰ আপোনাৰ আশা আৰু প্ৰত্যাশা কি থাকিব?
8টা বছৰত আখা এখন জিলা হলে জি হয় দূৰ দূৰণিলে গৈ আগতে মানুহবিলাকে গৈ শিৱসাগৰত গৈ বিভিন্ন কাম কৰিব লগা হৈছিল ইয়ালৈ আহিছে কিছু সুবিধা হৈছে কিন্তু এখন চৰাইদেউৰ মাজত মই এনেকৈ ভাবোঁ যে ইয়াৰ গোটেই জনসাধাৰণক সংযোগ কৰিব পৰা ধুদৰালি আছে ধুদৰালিটো ঐতিহাসিক আলি কমাৰ বন্ধাৰৰ পৰা জয়পুৰলৈকে 212 কিলোমিটাৰ পূজাৰ এটা পথ কিন্তু এতিয়ালৈকে ধুদৰালিটোৰ যিটো ৰূপ নগৰখনৰ মাজে যোৱাটো যিটো ধুদৰালি ইমান বটলনেক অৱস্থা এটা হৈ আছে সেইবিলাকো জিলা হিচাপে এখন জিলাত ইমান এটা ঐতিহাসিক ৰাস্তা ইমান এটা ঠেক ইমান মই ক'ব খুজিছোঁ অহা যোৱাৰ কাৰণে অসুবিধাজনক হৈ আছে সেইবিলাকো দূৰ হ'ব লাগে বুলি মই ভাবোঁ এইটো আমাৰ আশা অচিৰে ইয়াত সংশ্লিষ্ট পক্ষবিলাকে গুৰুত্ব দিব বুলি মই ভাবিছোঁ আচলতে আছিলে আচলতে তেওঁলোকৰ মন্তব্য আৰু আমি এটা কথা কৰিম আচলতে 8টা বৰ্ষ সম্পূৰ্ণ হ'ল চৰাইদেউ জিলা ইতিমধ্যে যথেষ্টখিনি আগবাঢ়ি গৈছে বুলি ক'ব লাগিব কিন্তু তাৰ মাজতো হয়তো ক'ৰবাত হয়তো চৰাইদেউ জিলাই পিছপৰি ৰৈছে এনে এটা অনুভৱ হয় আৰু ৰাইজেও এনে এটা কথা ব্যক্ত কৰিছে আৰু এটা কথা ক'ব লাগিব যে ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ আজি কবিতা আচলতে চৰাইদেউ জিলাৰ সীমাৰ অন্তৰ্ভুক্ত নোহোৱাটো অতি গুৰুত্বপূৰ্ণ বিষয় আৰু ৰাইজেও আশা কৰিছে আমিও আশা কৰিম আচলতে ND24 আমি আশা কৰিম 8টা বছৰৰ পাছৰ পৰা হয়তো কালিলৈ দিনটোৰ পৰা হয়তো চৰাইদেউক এখন পূৰ্ণাংগ জিলা হিচাপে গঠন কৰাৰ ক্ষেত্ৰত প্ৰশাসনে বিশেষ ভূমিকা গ্ৰহণ কৰক ৰাজ্য চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰক চৰাইদেউ মৈদাম যি চৰাইদেউ বাকীৰ যি হেঁপাহ যি স্বাভিমান আছে স্বাভিমানক লৈ চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণ হওক তাকে আমি কামনা কৰিছোঁ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।